Hello students, ইয়াৰ আগৰ ভিডিঅ'টোত আমি গছেজ লৰ এপ্লিকেশ্যন পঢ়িছিলোঁ। তাত আমি গছেজ ল এপ্লাই কৰি এডাল ষ্ট্ৰেইট কণ্ডাক্টৰৰ ওচৰত আমি ইলেক্ট্ৰিক ফিল্ড ডিটাৰমিন কৰিছিলোঁ। আজি আমি গছেজ লৰ আন এটা এপ্লিকেশ্যন পঢ়িম। আজি আমি কি কৰিম যে এখন ইউনিফৰ্মলি চাৰ্জ ইনফাইনাইট প্লেন শ্বীটৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড ডিটাৰমিন কৰিম। ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ ইউনিফৰ্মলি চাৰ্জ ইনফাইনাইট প্লেন শ্বীট। তাক অসমীয়াত কোৱা হয় অসীম বিস্তৃতিৰ সুষমভাৱে আহিত সমতলীয় পাত এখনৰ বাবে সৃষ্টি হোৱা বিদ্যুৎ ক্ষেত্ৰ। ইয়াৰ বাবে আমাক কি দৰকাৰ হ'ব? আমাক এখন প্লেন শ্বীট লাগিব, ইনফাইনাইট প্লেন শ্বীট। ইনফাইনাইট প্লেন শ্বীট এখন আমি কেনেকৈ পাম? ইনফাইনাইট প্লেন শ্বীটৰ এইটো আচলতে এটা কনচেপশ্যন যে আমি যদি এখন প্লেন শ্বীটৰ ওচৰত আমি যিটো পইণ্টত আমি ইলেক্ট্ৰিক ফিল্ড উলিয়াম, সেই পইণ্টটো যদি আমি শ্বীটখনৰ ওচৰত লওঁ, তেনেহ'লে সেই পইণ্টটোৰ তুলনাত এখন জেনেৰেল চাইজৰ শ্বীট কি হ'ব পাৰে? পইণ্টটোৰ কাৰণে ইনফাইনাইট হ'ব পাৰে, পইণ্টটোৰ তুলনাত ইনফাইনাইট হ'ব পাৰে। আচ্ছা, আমি তেনেহ'লে এনেকুৱা এখন প্লেন শ্বীট ল'লোঁ আৰু সেই প্লেন শ্বীটখন আমি কি কৰিছোঁ? পজিটিভ চাৰ্জ দি পেলাই চাৰ্জ কৰিছোঁ, পজিটিভলি চাৰ্জ কৰি লৈছোঁ। যেতিয়া আমি এখন প্লেন শ্বীট চাৰ্জ কৰিম, তেতিয়া কি হয়? তাৰ চাৰ্জবিলাক প্লেন শ্বীটখনৰ দুইখন পিঠিতে সিঁচৰিত হয়। ইয়াত আমি অকল ফ্ৰণ্ট ছাইডটো দেখাইছোঁ, ফ্ৰণ্ট ছাইডটো এইবিলাক দেখাইছোঁ। ইয়াৰ বেকফালে যিখন আছে ছাৰ্ফেচ, সেইখনতো চাৰ্জ গৈছে। চাৰ্জটো দুইখন ছাৰ্ফেচতে কি হৈ থাকে? ডিষ্ট্ৰিবিউট হৈ থাকে। এতিয়া এই চাৰ্জবিলাকৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন কেনেকুৱা হ'ব? এই চাৰ্জবিলাক পজিটিভ চাৰ্জ, গতিকে ইলেক্ট্ৰিক ফ্ৰণ্ট ছাৰ্ফেচখন যিখন আছে তাৰ চাৰ্জবিলাকৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন এনেকৈ বাহিৰলৈ ওলাই যোৱা হ'ব। ঠিক একেদৰে তাৰ অপজিট ছাৰ্ফেচখনৰ কাৰণেও পিছফালে ওলাই যোৱা ধৰণৰ হ'ব ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন। এতিয়া এই মানে চাৰ্জবিলাকৰ কাৰণে ফিল্ডৰ ডিৰেকশ্যন ফিল্ড উলিয়াবৰ কাৰণে আমি কি কৰিছোঁ? আমি এটা ফ্ৰণ্ট ছাৰ্ফেচখনৰ ওচৰত আমি এটা পইণ্ট লৈছোঁ পি পইণ্টটো ছাৰ্ফেচখনৰ পৰা কিমান ডিষ্টেঞ্চত আছে? পি পইণ্টটো ছাৰ্ফেচখনৰ পৰা আৰ ডিষ্টেঞ্চত আছে। চিমিলাৰলি তাৰ অপজিট ছাইডে মানে শ্বীটখনৰ অপজিট ছাইডেও আমি এটা পইণ্ট লৈছোঁ কিউটো কি হৈছে? শ্বীটখনৰ পৰা একে আৰ ডিষ্টেঞ্চত আছে। এতিয়া আমি কি কৰিম? ইয়াৰ কাৰণে আমি ইলেক্ট্ৰিক ফিল্ড ডিটাৰমিন কৰিম। এতিয়া আমি যেতিয়া গছেজ ল এপ্লাই কৰি ইলেক্ট্ৰিক ফিল্ড ডিটাৰমিন কৰিম, তেনেহ'লে আমি কি কৰিব লাগিব? তাত কেইটামান ষ্টেপ আমি ফ'ল' কৰিব লাগিব। আগৰ ক্লাছত আমি কৰিছোঁ সেইটো, তাত নিৰ্দিষ্ট ষ্টেপ কেইটামান আছে, সেইকেইটা আমি ফ'ল' কৰিব লাগিব। তাৰ ফাৰ্ষ্ট ষ্টেপটো হ'ল, যেতিয়াই আমি গছেজ ল এপ্লাই কৰিম তাৰ কাৰণে আমাক কি লাগিব? এখন ক্ল'জ ছাৰ্ফেচ লাগিব। ক্ল'জ ছাৰ্ফেচ পালেহে আমি গছেজ ল এপ্লাই কৰিব পাৰিম। গতিকে ফাৰ্ষ্ট আমাৰ কাম হ'ব এখন ক্ল'জ ছাৰ্ফেচ ড্ৰ' কৰা। আমি ইয়াত কি কৰিছোঁ? আমি এখন চিলিণ্ড্ৰিকেল ছাৰ্ফেচ, এটা চিলিণ্ডাৰ ড্ৰ' কৰিছোঁ। এই ছাৰ্ফেচখনক, এই ক্ল'জ যিখন ছাৰ্ফেচ চিলিণ্ডাৰ আমি ড্ৰ' কৰিছোঁ, সেইখনক গাউছিয়ান ছাৰ্ফেচ, গাউছীয় ক্ষেত্ৰ বুলি কোৱা হয়। ইয়াত আমি কেনেকৈ ড্ৰ' কৰিছোঁ যে আমি এটা চিলিণ্ডাৰ আঁকিছোঁ, চিলিণ্ডাৰটোৰ এটা মূৰৰ ছাৰ্ফেচখনত কি আছে? পি পইণ্টটো আছে, তাৰ অপজিট মূৰৰ ছাৰ্ফেচখনত কিউ পইণ্টটো আছে। এনেকৈ আমি চিলিণ্ডাৰটো ড্ৰ' কৰিছোঁ। চিলিণ্ডাৰটো এতিয়া কিমান দীঘল হ'ব? আৰ প্লাছ আৰ টুৱাইচ আৰ হ'ব। দীঘলটো তাৰ ডিষ্টেঞ্চ মানে লেংথটো টুৱাইচ আৰ হ'ব। আচ্ছা, এতিয়া এই চিলিণ্ডাৰটো আমি ড্ৰ' কৰি ল'লোঁ, অৰ্থাৎ আমাৰ যিখন গাউছিয়ান ছাৰ্ফেচ লাগিছিল সেইখন আমি পালোঁ। তাৰ নেক্সট ষ্টেপটো কি? সেই গাউছিয়ান ছাৰ্ফেচখনৰ লগত ৰিলেট হোৱা টোটেল ফ্লাক্স কিমান হ'ব সেইটো আমি উলিয়াব লাগিব। ইয়াত আমাৰ কি হৈছে? যিহেতু আমি এটা চিলিণ্ডাৰ ড্ৰ' কৰিছোঁ, গতিকে চিলিণ্ডাৰটোৰ তিনিখন ছাৰ্ফেচ থাকে, দুই মূৰত দুখন থাকে আৰু তাৰ গাটো, তাৰ বডিটো কাৰ্ভ ছাৰ্ফেচ যিখন, সেইখন থাকে। ইয়াত আমি যিটো মূৰত পি পইণ্টটো আছে সেইখন ছাৰ্ফেচক S1 বুলি কৈছোঁ, কিউ পইণ্ট থকা ছাৰ্ফেচখনক S2 বুলি কৈছোঁ, আৰু তাৰ বডিটোৰ যিখন কাৰ্ভ ছাৰ্ফেচ সেইখনক S3 বুলি কৈছোঁ। এতিয়া ফাৰ্ষ্ট আমি S1 ছাৰ্ফেচখনৰ কাৰণে ফ্লাক্স উলিয়াম। আমি ধৰি লৈছোঁ S1 ছাৰ্ফেচখনৰ এৰিয়া কিমান? ডেল এছ। এতিয়া ডেল এছ এৰিয়া ভেক্টৰ যদি লওঁ,
তেনেহ'লে সেই এৰিয়া ভেক্টৰৰ ডিৰেকশ্যন কি হ'ব যিকোনো এখন সাৰফেসৰ এৰিয়া ভেক্টৰৰ ডিৰেকশ্যন সাৰফেসখনৰ আউটৱাৰ্ড নৰ্মেলৰ ডিৰেকশ্যনত হয় আউটৱাৰ্ড নৰ্মেল মানে বহিৰ্মুখী লম্বৰ দিশত হয় গতিকে ইয়াতো কি হ'ব এই সাৰফেসখনৰ পৰা আউটৱাৰ্ড নৰ্মেলৰ ডিৰেকশ্যনত ডেল এছৰ ডিৰেকশ্যন হ'ব আকৌ সেই একে ডিৰেকশ্যনতে তোমাৰ কি ইৰ ডিৰেকশ্যনো আছে ইলেক্ট্ৰিক ফিল্ডখনৰো একেই ডিৰেকশ্যন গতিকে তোমাৰ ইয়াত কি হৈছে এৰিয়া ভেক্টৰ আৰু ইলেক্ট্ৰিক ফিল্ড সেম ডিৰেকশ্যনত আছে গতিকে সিহঁতৰ মাজৰ যিটো এংগল সেইটো কি হ'ব 0 হ'ব therefore যদি আমি S1 সাৰফেসখনৰ লগত ৰিলেট হোৱা ফ্লাক্স phi1 বুলি ধৰো তেনেহ'লে phi1 কি হ'ব E ভেক্টৰ ডট del S ভেক্টৰ ইকুৱেল টু E del S cos of 0 ডিগ্ৰী cos 0 ৰ ভ্যালু কিমান 1 that is phi1 equal to কি পালো E del S পালো ঠিক আছে Similarly, আমি S2 সাৰফেসখনৰ কাৰণেও ফ্লাক্স উলিয়াম S2 সাৰফেস যদি S1 সাৰফেসখনৰ এৰিয়া del S হয় তেনেহ'লে S2 সাৰফেসখনৰ এৰিয়া কি হ'ব del S হ'ব কাৰণ সিলিন্ডাৰটো ইউনিফৰ্ম তেনেহ'লে del S এৰিয়া ভেক্টৰৰ ডিৰেকশ্যন ইয়াত S2 সাৰফেসত কোন পিনে হ'ব তাৰ আউটৱাৰ্ড নৰ্মেলৰ ডিৰেকশ্যনত হ'ব ইয়াত আকৌ ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনো সেই একেফালে অৰ্থাৎ ইয়াতো এইখন সাৰফেসতো কি ইলেক্ট্ৰিক ফিল্ড আৰু এৰিয়া ভেক্টৰ সেম ডিৰেকশ্যনত আছে দ্যাট ইজ এংগল বিটুইন দেম 0 ডিগ্ৰী ইহঁতৰ মাজৰ এংগলটো কিমান 0 ডিগ্ৰী গতিকে S2 সাৰফেসৰ লগত ৰিলেট হোৱা ফ্লাক্স কিমান হ'ব phi2 বুলি যদি আমি ধৰো phi2 আমাৰ কি হ'ব E ভেক্টৰ ডট del S ভেক্টৰ ইকুৱেল টু আমি কি পাম E del S পাম cos 0 ৰ ভ্যালু 1 গতিকে আমি কি পালো phi1 equal to E del S পালো phi2 equal to আমি E del S পালো আমাৰ আন এখন সাৰফেস আছে S3 খন এখন ডাঙৰ সাৰফেস তাত আমি যেতিয়া এখন বেছি ডাঙৰ সাৰফেসৰ ফ্লাক্স আমি উলিয়াও তেতিয়া আমি কি কৰো প্ৰথমতে এখন সৰু সাৰফেস লৈ লওঁ তাৰ কাৰণে ফ্লাক্সটো উলিয়াই লওঁ আৰু তাৰ পিছত আমি সেই গুটেই মানে এৰিয়াটোত তাৰ আমি সামেশন লওঁ ইয়াতো আমি যদি এখন তেনেকুৱা del S যদি এৰিয়াৰ এখন ক্ষেত্ৰফল যদি আমি ভাবো এখন সাৰফেস যদি ভাবো তেনেহ'লে প্ৰথমতে ধৰা ইয়াত আমি del S এখন ক্ষেত্ৰ আমি এখন সাৰফেস ললো তাৰ সাৰফেস মানে এৰিয়া ভেক্টৰৰ ডিৰেকশ্যন কোন পিনে হ'ব আউটৱাৰ্ড নৰ্মেল এই পিনে হ'ব সাৰফেসখন যদি ইয়াত লওঁ তেনেহ'লে এৰিয়া ভেক্টৰৰ ডিৰেকশ্যন এই পিনে হ'ব ইয়াত ললে তোমাৰ কি হ'ব ইয়াৰ পৰা তোমাৰ গাৰ ফালে ওলাই অহা ধৰণৰ হ'ব এনেকুৱা হ'ব তাৰ এৰিয়া ভেক্টৰৰ ডিৰেকশ্যন আৰু ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন হ'ল এইটো গতিকে প্ৰত্যেকটো পইণ্টতে য'তে তুমি সাৰফেস নোলোৱা কিয় প্ৰত্যেকটোতে কি হ'ব এৰিয়া ভেক্টৰ আৰু ইলেক্ট্ৰিক ফিল্ড ভেক্টৰৰ মাজৰ যিটো এংগল সেইটো 90 ডিগ্ৰী হ'ব অৰ্থাৎ এৰিয়া ভেক্টৰ আৰু ফিল্ড ভেক্টৰ দুইটা কি হ'ব তোমাৰ পাৰপেণ্ডিকুলাৰ হ'ব লম্ব হ'ব গতিকে আমাৰ S3 ৰ মাজেদি ফ্লাক্স আমাৰ কিমান হ'ব S3 ৰ মাজেদি ফ্লাক্স যদি আমি phi3 বুলি ধৰো phi3 কি হ'ব আমাৰ আহিব E del S cos of 90 ডিগ্ৰী cos 90 ৰ ভ্যালু 0 that is 0 তাৰ মানে phi3 0 এতিয়া আমাৰ S1 ৰ ফ্লাক্স পালো S2 ৰিলেটেড ফ্লাক্স পালো S3 ৰ পালো গতিকে টোটাল ফ্লাক্স আমাৰ যিখন গাউছিয়ান সাৰফেস সেই সাৰফেসখনৰ টোটাল ফ্লাক্স যদি পাই হয় তেনেহ'লে এটো কি হ'ব phi1 plus phi2 plus phi3 ইকুৱেল টু আমি কি পাম E del S plus E del S this is equal to twice E del S পাম twice E del S পাম আমি টোটাল ফ্লাক্সটো আমি পাই গ'লো এতিয়া নেক্সট স্টেপটো কি 3 নম্বৰ স্টেপটো হ'ল আমাৰ গাউছিয়ান সাৰফেসখনে এনক্লোজ কৰি ৰখা চাৰ্জ কিমান হেতু আমি উলিয়াব লাগে এতিয়া তাৰ কাৰণে আমি কি কৰিব লাগিব ইয়াত এই যিখন প্লেন আছে সেই শীটখনৰ কোনখিনি এৰিয়া আমাৰ গাউছিয়ান সাৰফেসখনে ক্লোজ কৰি ৰাখিছে এই এৰিয়াটোহে অকল ই আগুৰি ৰাখিছে বাকিবিলাক তাৰ বাহিৰত আছে গতিকে এই এৰিয়াটোত যিখিনি চাৰ্জ আছে সেই চাৰ্জখিনিহে তোমাৰ কি হ'ব আমাৰ গাউছিয়ান সাৰফেসখনে এনক্লোজ কৰি ৰখা চাৰ্জ হ'ব এতিয়া এইখিনি এৰিয়াত কিমান চাৰ্জ আছে আমি জানিব লাগে তাৰ কাৰণে আমি ধৰি লম যে এই যিখন শীট আছে সেই শীটখনৰ সাৰফেস চাৰ্জ ডেন্সিটি সিগমা সাৰফেস চাৰ্জ ডেন্সিটি মিন্স
চাৰ্জ পাৰ ইউনিট এৰিয়া অফ দ্য ছিট। তাৰমানে ছিটখনৰ প্ৰতি একক ক্ষেত্ৰফলত কিমান চাৰ্জ আছে, ছিগমা আছে। দিছ ইজ কল্ড ছাৰফেচ চাৰ্জ ডেঞ্চিটি। যদি ইউনিট এৰিয়াত ছিগমা চাৰ্জ থাকে তেনেহ'লে এইখিনি এৰিয়াত কিমান চাৰ্জ থাকিব, এইখিনি কিমান এৰিয়া, এইখিনি যদি ডেল এছ, কিউ এছটো যদি ডেল এছ তেনেহ'লে এইখিনি কিমান হ'ব, ডেল এছ হ'ব, কাৰণ চিলিণ্ডাৰটো ইউনিফৰ্ম চিলিণ্ডাৰ। গতিকে ইউনিট এৰিয়াত যদি ছিগমা চাৰ্জ থাকে তেনেহ'লে ডেল এছ এৰিয়াত কিমান চাৰ্জ থাকিব, ছিগমা ডেল এছ। ডেট ইজ চাৰ্জ এনক্ল'জ বাই দ্য গছিয়ান ছাৰ্ফেচ কিমান হ'ব, গছিয়ান ছাৰ্ফেচখনে আবদ্ধ কৰি ৰখা চাৰ্জ হ'ব কিউ ইজ ইকুৱেল টু ছিগমা ডেল এছ। তেনেহ'লে আমি কি পালোঁ, আমাৰ ট'টেল ফ্লাক্স পালোঁ, গছিয়ান ছাৰ্ফেচখনৰ লগত ৰিলেট হোৱা ট'টেল ফ্লাক্স পালোঁ, আৰু গছিয়ান ছাৰ্ফেচখনে এনক্ল'জ কৰি ৰখা ট'টেল চাৰ্জো আমি পালোঁ। এতিয়া আমি কি কৰিব পাৰোঁ, আমি গছেজ ল'টো এপ্লাই কৰিব পাৰোঁ। ইয়াত মই লিখি দিছোঁ এইখিনি, ইয়াত ফ্লাক্স থ্ৰু S1, phi1 equal to E vector dot del S vector E del S cos 0 equal to E del S, that is phi1 equal to E del S. Similarly, phi2 equal to E del S, and flux through S3 phi3 equal to 0. Therefore, total flux through the Gaussian surface phi equal to phi1 plus phi2 plus phi3, E del S থাকিল, বাকিটো 0, that is phi is equal to twice E del S. এইখিনি তোমালোকে লিখি ল'ব পাৰা। এতিয়া তাৰপিছত আমি কি লৈছোঁ, চাৰ্জ উলিয়াবৰ কাৰণে আমি ধৰি লৈছোঁ যে ছাৰ্ফেচ চাৰ্জ ডেঞ্চিটি কিমান, ছিগমা। দেয়াৰফৰ ট'টেল চাৰ্জ এনক্ল'জ বাই দ্য গছিয়ান ছাৰ্ফেচ কিমান, গছিয়ান ছাৰ্ফেচখনে আবদ্ধ কৰি ৰখা ট'টেল চাৰ্জ কিমান, কিউ ইকুৱেল টু ছিগমা ইনটু ডেল এছ। এতিয়া আমি তাত গছেজ ল' এপ্লাই কৰিম। গছেজ ল'টো কি, ফ্ৰী স্পেচ বা এয়াৰৰ কাৰণে গছেজ ল'টো হ'ল ফাই ইকুৱেল টু কিউ বাই এপচাইলন নট, ৱেৰ এপচাইলন নট ইজ দ্য পাৰ্মিটিভিটি অফ দ্য ফ্ৰী স্পেচ। কি শূন্যস্থানৰ প্ৰৱেশ্যতা হ'ল এপচাইলন নট। এতিয়া আমি কি কৰিম, ফাই তাত ভেলুটো বহাই দিম, ফাইৰ জেগাত টুৱাইচ ই ডেল এছ, কিউৰ ভেলু হৈছে ছিগমা ডেল এছ ডিভাইডেড বাই এপচাইলন নট। আমি ডেল এছ যদি কেনচেল কৰি দিওঁ, ডেল এছ আমাৰ গুচি গ'ল, থাকিল। তাৰ পৰা আমি কি পাম, ই ইকুৱেল টু আমি কিমান পাম, ই ইকুৱেল টু হ'ল তোমাৰ ছিগমা বাই টুৱাইচ এপচাইলন নট। এইখিনি হৈছে আমাৰ গোটেই কেলকুলেশ্যনটো। মই কথাখিনি আকৌ এবাৰ অলপমান মানে হেৰি কৰি দিছোঁ, কৈ দিছোঁ, মনত পেলাই হেৰি কৰি দিছোঁ যে আমি যেতিয়া কি কৰোঁ, এখন যিকোনো ক্ষেত্ৰত যদি আমি যদি ইলেক্ট্ৰিক ফিল্ড উলিয়াব লাগে কি কৰি, গছেজ ল' ইউজ কৰি, তেনেহ'লে আমাৰ মেইন ষ্টেপ কেইটামান থাকে। সেইকেইটা কি কি, ফাৰ্ষ্ট আমি কি কৰিব লাগিব, এখন গছিয়ান ছাৰ্ফেচ ড্ৰ কৰিব লাগিব, ক্ল'জ ছাৰ্ফেচ এখন ড্ৰ কৰিব লাগিব। তাৰপাছত ছেকেণ্ড ষ্টেপত আমি কি কৰিব লাগিব, সেই ছাৰ্ফেচখনৰ লগত ৰিলেট হোৱা ট'টেল ফ্লাক্স উলিয়াই ল'ব লাগিব। নেক্সট আমি কি কৰিব লাগিব, সেই ছাৰ্ফেচখনে, গছিয়ান ছাৰ্ফেচখনে এনক্ল'জ কৰি ৰখা চাৰ্জ কিমান সেইটো উলিয়াই ল'ব লাগিব। তাৰপিছত আমি গছেজ ল'টো এপ্লাই কৰিব লাগিব। ঠিক আছে।